আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমতে আমি জানিব বিচাৰোঁ যে শেহতীয়াকৈ কোৱা হৈছে, সাংসদ বিশ্বজিৎ দৈমাৰী কৈছে যে আপুনি জনজাতি চাৰ্টিফিকেট লৈ পেলাইহে আচলতে এই নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, গতিকে আজিৰ তাৰিখত আপুনি অনাবোৰৰ কথা অনাবোৰ হৈ মাত মতাৰ অধিকাৰ নাই বুলি তেওঁ উল্লেখ কৰিছিল। আচলতে বিশ্বজিৎ দৈমাৰী যিখিনি কথা কৈছিল বা মই যিখিনি মিডিয়াত কৈছিলোঁ তাৰ অলপ মানে মই বহুত বিকলভাৱে ক'ব ওলাইছোঁ যে মই কৈছিলোঁ যে বিটিডিত বা কক্ৰাঝাৰ সমষ্টিত যদিহে বড়োলেণ্ড বিচৰা পক্ষৰ কোনোবা এম পি আহে তেতিয়াহ'লে ইয়াত বড়োলেণ্ড হওঁতে 24 ঘণ্টা সময় নালাগে আমি কৈছিলোঁ। ইয়াৰ কেইটামান নিৰ্দিষ্ট মানে ভিত্তি আছে যে প্ৰথম কথা বড়োলেণ্ড হ'বৰ কাৰণে 3টামান কণ্ডিশ্যন আছে, যে প্ৰথম কথা ট্ৰাইবেল পপুলেশ্যন বা বড়ো পপুলেশ্যন কিমান আছে। আজিৰ দিনত যদি বড়ো পপুলেশ্যন হিচাপত ধৰা হয় তাত বড়োলেণ্ড বিচৰা মানুহ খুব বেছি 25% আছে, বেছি হ'লে। দ্বিতীয়তে ভাষাৰ ক্ষেত্ৰত বড়ো ভাষা কোৱা মানুহ 25% বা 20% বেছি মানুহ নহয় তাত। 3 নম্বৰ কথাটো মাটিৰ কথাটো যে ট্ৰাইবেল বেল আৰু ব্লক হিচাপে বা 6 ছিডুল হিচাপে যিহেতু মাটিৰ সম্পূৰ্ণ গৰাকী হ'ল ট্ৰাইবেলবিলাক, গতিকে এই ক্ষেত্ৰত আজি এটা সম্ভাৱনা জাগিছে। বিশেষভাৱে যিবিলাক খাচ মাটি আছিল সেইবিলাক বহুখিনি মানে অলৰেডি মানে এইবিলাক মানে এলটমেণ্ট বা এইবিলাক হৈ গ'ল, আৰু তাত যিবিলাক নন ট্ৰাইবেল মানুহ আছিল তাৰ মেক্সিমামৰ মাটিৰ কাগজ বাৰীবিলাক হোৱা নাই, গতিকে এইটোতে এটা সন্দেহ থাকি গৈছে। সেইকাৰণে কৈছোঁ যে ইয়াৰ কিছুমান ভিত্তি আছে যে এইটো কাৰণত বড়োলেণ্ড হোৱাৰ সুবিধাটো আছে, যাতে যদি মাটিখিনি বেছি ট্ৰাইবেল হাতত থাকি যায়। আৰু 2 নম্বৰ কথাটো হৈছে ইয়াত বন্দুক পাতি বা অস্ত্ৰ শস্ত্ৰ কথাটো আজি আপোনালোকে নিজেও দেখিছে, লাফিকুল ইছলামে বুলি নহয় শেহতীয়াভাৱে লাফিকুল ইছলামৰ ঘটনাৰ ঠিক আগে পিছে সহস্ৰ বহু যুৱক, অচিনাকি যুৱক বা অচিনাকি মানুহ বিভিন্ন ঠাইত ঘূৰিছে, মানুহে ভয়তে অহংকাৰ আছে আৰু কথাখিনি ক'ব পৰা নাই। অলৰেডি যোৱাকালিও আমি কাজলগড়ত এজন আদিবাসী লোকৰ মৃতদেহ উদ্ধাৰ হোৱা বুলি কৈছে, ঠিক তেনেকৈ গোসাঁইগাঁৱতো এজন উদ্ধাৰ হোৱা বুলি কৈছে। এনেকুৱা ঘটনা হয়তো এইটো মানে কাকতালীয় হ'ব পাৰে কিন্তু তেনেকুৱা ধৰণৰ গুপ্ত মানে হত্যাৰ এটা ইংগিত হ'ব পাৰে, গতিকে এনেকুৱা ধৰণৰ কিন্তু সম্ভাৱনাবিলাক যথেষ্ট হৈছে। আৰু তাত প্ৰশাসনৰ যিটো ভূমিকা আপোনালোকে কক্ৰাঝাৰ লাফিকুল ইছলামৰ ঘটনাটোৰ ক্ষেত্ৰত দেখিলে, প্ৰশাসনে যিধৰণে ফ্ৰেণ্ডলি এটা মানে ব্যৱহাৰ কৰিব লাগিছিল যে ভিক্টিমখিনিৰ লগত বা জনসাধাৰণৰ লগত, সেইটো কিন্তু তেওঁলোকে কৰিব পৰা নাই। মই সেইকাৰণে কৈছোঁ এইটোতে প্ৰশাসনৰ দুৰ্বলতা, আচলতে প্ৰশাসন সদায় ফ্ৰেণ্ডলি হ'ব লাগে পাব্লিকৰ লগত, পাব্লিকৰ যিখিনি সমস্যা, পাব্লিকৰ যিখিনি সেইখিনি পক্ষপাতিত্বমূলকভাৱে নহ'লে তেওঁলোকে সেইবিলাক চাব লাগে, আৰু সেইখিনি প্ৰশাসনিক দক্ষতাৰ ওপৰত বহুত ক্ষেত্ৰত নিৰ্ভৰ কৰে। আৰু তৃতীয়তে আমি হয় আমাৰ কক্ৰাঝাৰ সমষ্টিত বা বিটিডিত বিশেষকৈ বড়ো কছাৰী, তাৰপিছত ৰাভা, গাৰো, হাজং এনেকুৱা ধৰণৰ ট্ৰাইবেল মানুহ আছে তাত, গতিকে এই ক্ষেত্ৰত আমিও বড়ো কছাৰী মূলৰ মানুহ, ইয়াত কোনো সন্দেহ নাই। কিন্তু অবড়োৰ কথাটো আচলতে এইটো কোনো জাতি বা কোনো হেৰি নহয়, তাত থকা বিটিডিত থকা নন ট্ৰাইবেল মানুহখিনি বিশেষভাৱে যিখিনি ভিক্টিম মানুহ বা ট্ৰাইবেলৰ যিখিনি ভিক্টিম মানুহ, যিখিনি আজিলৈকে সা সুবিধা পোৱা নাই, ৰাজনৈতিকভাৱে বঞ্চিত হৈছে, অৰ্থনৈতিকভাৱে বঞ্চিত হৈছে, নিজৰ সামাজিক সাংস্কৃতিক পৰম্পৰাক চলাই নিয়াৰ ক্ষেত্ৰত বঞ্চিত হৈছে, তেওঁলোকে মিলি অবড়ো হিচাপত সংগঠন বনায় বা অবড়ো হিচাপত তেওঁলোকে নিজৰ পৰিচয় বাদ দি অবড়ো পৰিচয় দি একত্ৰিতকৰণৰ ক্ষেত্ৰত বা এই সংগ্ৰামখন আগুৱাই স্বাৰ্থত বা নিজৰ লক্ষ্য প্ৰাপ্তিৰ স্বাৰ্থতে তেওঁলোকে গৈছে। অবড়ো আচলতে কোনো জাতি বা কোনো গোষ্ঠী নহয়, এইটো এটা সমষ্টিগত চিন্তা য'ত মানে তেওঁলোকে নিজৰ নিজৰ আদিবাসী হিচাপে হওক বা অসমীয়া হিচাপে হওক, ৰাজবংশী হিচাপে হওক, মাইনৰিটি হিচাপে হওক, বঙালী হিচাপে পৰিচয় দিলে যিহেতু তাত একত্ৰিতকৰণ হ'ব নোৱাৰে বা তেওঁলোকে বিভাজিত হোৱা যথেষ্ট চান্স থাকে, সেইকাৰণে তেওঁলোকে হয় তেওঁলোকে উমৈহতীয়াভাৱে সংগ্ৰামত আগবঢ়াই নিজৰ স্বাৰ্থত কৈছে। গতিকে সেইকাৰণে কৈছোঁ যে এইটো এটা ৰাজনৈতিক প্ৰশ্ন যে বড়োলেণ্ড বিচৰা নিৰ্বাচন ৰাজনৈতিক প্ৰশ্ন। এই ৰাজনৈতিক প্ৰশ্নত অৱশ্যই যিকোনো ট্ৰাইবেল মানুহ হ'লেও তাত নিজৰ নীতি, নিজৰ মানে আইডিঅলজি লৈ মানে কথা কোৱাৰ বা সেইমতে ছাপোৰ্ট দিয়াৰ মানে আচলতে এইটো মানে হেৰি আছে, প্ৰয়োজন বা এইটো তেওঁলোকৰ দায়িত্ব কৰ্তব্য আছে। এই ক্ষেত্ৰত বিশ্বজিৎ দৈমাৰী কওক নকওক সেইটো ডাঙৰ কথা নহয়। আৰু এটা সমীকৰণ আছে মই কৈ থওঁ, আমাৰ দৈমাৰী শেহতীয়াভাৱে যথেষ্ট এক্টিভ হৈছে, কাৰণ ইতিমধ্যে ৰাজনৈতিক মহলত চৰ্চা আৰম্ভ কৰিছে, আমাৰ ঘৰুৱা লেভেলতো হৈছে যে শেহতীয়াভাৱে এটা BPF-ৰ বা BJP-ৰ মাজত এটা পলিচি বা ভিতৰত এটা এগ্ৰিমেণ্ট হৈছে যে অহা 19 ইলেকশ্যনত হয়তো BJP-ৰ খাচ মানুহ হিচাপে আৰু BPF-ৰ পাৰ্টি মানুহ হিচাপে বিশ্বজিৎ দৈমাৰী BPF-ৰ পৰা কেণ্ডিডেট হোৱাৰ 1 নম্বৰ চান্স আছে। আৰু তেতিয়াহ'লে আমাৰ হাগ্ৰামা মহিলী ডাঙৰীয়া মেছেজক হয়তো ৰাজ্যসভালৈ পঠাই দিয়াৰ ৰাস্তা মানে সুগম হ'ব, এনেকুৱা ধৰণৰ এটা পলিচি চলি আছে, কাৰণ BPF-ৰ মাজতো যথেষ্ট অন্তঃকলহ আৰম্ভ হৈছে আৰু অলৰেডি BPF মাৰ্কা পলিটিক্স বিটিডি চলাৰ সম্ভাৱনাটো প্ৰায় শেষ হৈ আহিছে, যেনেকুৱা কাৰ্বি আংলং আদি কৰি এইবিলাকত পাৰ্টিবিলাক কংগ্ৰেছ বা BJP এনেকুৱা ধৰণে কাউঞ্চিলবিলাকত তেওঁলোকে হেৰি কৰিছে, গতিকে এনেকুৱা ধৰণৰ সম্ভাৱনা আহি গৈছে। গতিকে বিশ্বজিৎ দৈমাৰী এইটোৱেই নহয় আৰু এনেকুৱা বহু বিতৰ্কিত মন্তব্য কৰিব পাৰে, মই একেবাৰে কৈছোঁ ৰাইজক সাৱধান সচেতন হয় আৰু আমি কোৱা কথাবিলাকৰ ভুল ব্যাখ্যা নকৰি যাতে উচিত ব্যাখ্যা কৰে, আৰু সেই ব্যাখ্যাত আমাৰ কোনো সাম্প্ৰদায়িকতা নাই, আমাৰ নীতিগত প্ৰশ্নৰ কথা আছে। আমি এইটো কোৱা নাই যে বড়োলেণ্ডৰ বিষয়টো ৰাজনৈতিকভাৱে সমাধান হওক, আমি এটা কথা কৈছোঁ এইটো বড়োলেণ্ডৰ জৰিয়তে নহয়,
বেলেগ ইয়াৰ বিকল্প থাকিব পাৰে, সেইকাৰণে কৈছোঁ এতিয়া পৰিস্থিতি সময় আহিব আমি নিশ্চয় বিকল্প আমি দাঙি ধৰিম। এইখিনিতে আন এটা বিষয় আছে যে আপুনি শেহতীয়াকৈ বহুতে অভিযোগ কৰিছে আপোনাৰ বিৰুদ্ধে যে আপুনি অনাবৰো যিসমূহ সংগঠন আছে তেওঁলোকক একত্ৰিত কৰাত ব্যৰ্থ হৈছে বুলি, এই ক্ষেত্ৰত কি ক'ব? চাওক, আচলতে 2014 চনত এই গোটেই সংগঠনবিলাক এটা মঞ্চত বা আমাৰ বেকত আহিছিল, কিন্তু তাৰমানে এইটো নহয় যে তেওঁলোকৰ একতা সদায় আছিল। কাৰণ আমি মই এটা ফেক কথা এটা কৈছোঁ যে যেতিয়া আমাক এম পি ইলেকশ্যন মানে মেম্বাৰ আমাক কেণ্ডিডেট হিচাপে ঘোষণা কৰিছিল, প্ৰথম আমাক অৱসুৰক্ষা সমিতি তেওঁলোকে কৰিলে, তাৰপিছত ঐক্যমঞ্চত যিবিলাক 24টা সংগঠন আছিল তেওঁলোকে কিন্তু পিছলৈ গুচি গ'ল। তেওঁলোকৰ এটাই কথা আছিল যে আমি নবকুমাৰ হৰিণাক একেলগে একেদিনে আমি কেণ্ডিডেট হিচাপে ঘোষণা কৰোঁ, কিন্তু অৱসুৰক্ষা সমিতিৰ নেতাসকলে এই কথা নামানিলে। নামানিলে তেওঁলোকে আগতে ডিক্লেয়াৰ কৰিছে, এওঁলোকে কিন্তু পিছত বেলেগ মানে মানুহক কেণ্ডিডেট বনোৱাৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা চলিছিল, কিন্তু একমাত্ৰ বিটিডিৰ মানে বঞ্চিত লাঞ্চিত ৰাইজৰ যিটো প্ৰেছাৰ বা তেওঁলোকৰ মানে যিটো চেণ্টিমেণ্ট সেইটো সন্মান জনাই লাষ্টত ঐক্যমঞ্চৰ মানুহবিলাকে বুজি উঠিলে, তেওঁলোকে আমাক ছাপোৰ্ট দিলে। অৰ্থাৎ আমাক কেণ্ডিডেট ঘোষণাৰ সময়তে এই কেনাটো লাগিছিল, গতিকে সেই কেনাটো আমি নিৰ্বাচিত হোৱাৰ পিছতে আমি একেলগে 24টা সংগঠনৰ মানুহক লৈ গৈ আমি দিল্লীত তেওঁলোকক মেমৰেণ্ডম দিয়াইছিলোঁ। তাৰপিছত আমি ঐক্যমঞ্চৰ জৰিয়তে মিটিং মাতিছিলোঁ। আমি সেই মিটিঙত আমাৰ অৱসুৰক্ষা সমিতি ভাগ লোৱা নাছিল। মই তেওঁলোকৰ লগত আলোচনা কৰিছিলোঁ। মই ইভেন এইটো কথা কৈছিলোঁ যে ৰাইজৰ এম পি হিচাপে, কগজা এম পি হিচাপে মই আপোনালোকৰ লাগিলে ভৰিতে ধৰিম, আপোনালোকে একত্ৰিত হওক, কিন্তু হ'ব নোৱাৰিলে। তাৰ পৰিণতি আমি বি ডি চি ইলেকশ্যনত আমি সফলতা লাভ নাপালোঁ। তাৰপিছত MLA ইলেকশ্যনত আমাৰ বহুত সংগঠনবিলাকে ভুল কৰিলে। আজি মই এটা খোলা কথা ক'বলৈ আহিছোঁ যে বিশেষভাৱে আমাৰ তাত ছয় জনগোষ্ঠী আদিবাসী আৰু ৰাজবংশীবিলাক আছিলে, তেওঁলোকৰ সংগ্ৰামখন বহুত এটা শীৰ্ষ পৰ্যায়ত পাইছিলে। মই তেতিয়াই কৈছিলোঁ যে যদিহে এইবাৰ আমি BPFক আমি ইয়াত পৰাজিত কৰিব পাৰোঁ, তেতিয়াহ'লে কিন্তু ৰাজনৈতিকভাৱে তেওঁলোকৰ শত্ৰুতা নাথাকিব। বাকী বেলেগ ট্ৰাইবেল সংঘ কিবাকিবি এইবিলাক থাকিলেও তেওঁলোকক হয়তো মিনিমাইজ কৰিব যাব বা তেওঁলোকৰ আপচ কৰিব যাব, আৰু তেতিয়া জনজাতি হোৱা কিন্তু যথেষ্ট সম্ভাৱনা আছিল। কাৰণ আজি জনজাতিৰ বিষয়টো একমাত্ৰ ৰাজ্য চৰকাৰৰ ৰিকমেণ্ডেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি আছে। যদি ৰাজ্য চৰকাৰে ৰিকমেণ্ডেশ্যন কৰে, এইটো জনজাতি হোৱাৰ সম্ভাৱনা যথেষ্ট আছে, ই 100% আছে। সেই কথাটো তেওঁলোকে নুশুনিলে। আমাৰ বহু নেতা আছিলে, মই বিশেষ নাম ক'ব খোজা নাই, হয়তো তেওঁলোকে মানে হয়তো তেওঁলোকে সঠিকভাৱে বা হেৰিভাৱেও ভাবিছিল যে BJPৰ লগত এলায়েন্স যিহেতু আছে, BPF আহিলে কি কয় এইটো মানে সহজ হ'ব, বা কিছুমানে কৈছিল হাগাৰামাই NOC দিব, এইধৰণে কৈ এটা ৰাতিৰ ভিতৰত গোটেই মানুহখিনি মটিভেট কৰিলে, মটিভেট কৰি BPF আহি গ'ল। মই আচৰিত হৈছোঁ যে বড়ো আন্দোলনৰ, বড়োলেণ্ড আন্দোলনৰ একেবাৰে পিক মুহূৰ্ততো আচলতে যিখিনি ভোট পোৱা নাছিল, এইবাৰ আমাৰ প্ৰমীলাৰাণী ব্ৰহ্ম ডাঙৰীয়াই তাতকৈ কিন্তু বেছি ভোট পাইছে এইবাৰ, সেইটোৱেই আচৰিত কথা। তাৰ পৰিণতিত আজি কি হ'ল যে আজি এই যিটো জনজাতিকৰণৰ আন্দোলন সেইটো কিন্তু একেবাৰে আৰু দিল্লীৰ পৰা আহি কিন্তু আমাৰ কগাজৰ ৰাজপথ নামিল। গতিকে এই ধৰণৰ যিবিলাক ক্ৰিটিকেল প্ৰব্লেম বা এনেকুৱা ধৰণৰ যিবিলাক ভুল, মই সেইটো কথাই কৈছিলোঁ চবকে যে এইবিলাক আলোচনা কৰি সমালোচনা কৰি আমি কি কৰিলে উচিত হয়, কি কৰিলে অনুচিত হয়, এইটো ঠিক কৰিব লাগে। ইয়াত মানে আমি মাত্ৰ ধাৰক বাহকহে আচলতে। নবকুমাৰ হৰণীয়া কোনো বিশেষ তেনেকুৱা ব্যক্তি নহয় বা তেওঁৰ এনেকুৱা বিশেষ কৰিশ্মা নাই যে তেওঁ অকলে কিবা কৰিব পাৰে। আমি মাত্ৰ মাধ্যম। আমি কৈছিলোঁ যে ইয়াত শোষিত বঞ্চিত লাঞ্চিত মানুহখিনিৰ যিখিনি সমস্যা, যিখিনি বিষয় তাত বড়োসকলৰো আছে, আমি নাই বুলি কোৱা নাই। গতিকে এই গোটেই ৰাজনৈতিক কথাখিনি আমি ৰাজনৈতিকভাৱে যাতে সমাধান কৰিব পাৰোঁ, আৰু ৰাজনৈতিক সমাধান কৰিব লাগিলে MP MLA হওক বা MCL সেইবিলাক লাগিবই, এইটো তাৰ কোনো সন্দেহ নাই, কাৰো ডিমত নাই। মই এতিয়াও আহ্বান জনাইছোঁ যিসকলে যদি ক'ৰবাত সকজা ডিমত আছে, আমি খোলা মুকলি বিতৰ্কও কৰিব পাৰোঁ বা আমাৰ লগত বহি কথাও পাতিব পাৰে। আৰু অলৰেডি এই প্ৰচেছটো আৰম্ভ হৈছে। আপোনালোকে যদি যায় কক্ৰাঝাৰ ইমূৰৰ পৰা সিমূৰলৈকে সাধাৰণ মানুহবিলাক যদি সোধে, তেওঁলোকৰ এটাই কথাত এটাই কথা যে ইয়াত নবকুমাৰ হৰণীয়াৰ কোনো বিকল্প নাই। ইয়াত আন এটা প্ৰসংগলৈ আহিব বিচাৰিছোঁ যে শেহতীয়াকৈ লফিকুল হত্যাকাণ্ডৰ গোচৰ তদন্ত CBIক দিয়া হ'ল, যোৱাকালি সেই কথা ঘোষণা কৰা হ'ল। এই ক্ষেত্ৰত আপুনি কি ক'ব, কিমান আশাবাদী? ময়ো অলৰেডি CM অফিচৰ পৰা আমি কনফাৰ্মেশ্যনটো পাইছোঁ যে চিঠি আহিছে। এই ক্ষেত্ৰত আমি আশাবাদী, এইকাৰণে আশাবাদী, আমি গণতন্ত্ৰত বিশ্বাসী হিচাপে আমাৰ ভাৰতৰ যিবিলাক ব্যৱস্থা আছে, ন্যায়িক ব্যৱস্থা, তদন্তকাৰী ব্যৱস্থা, তাতো আমি বিশ্বাসী। আৰু CBIক বহুতে নিৰপেক্ষ বুলিও ভাবে। আমি ৰাম ৰহিমৰ কেছত আপোনালোকে দেখিলে তেওঁলোকে ইমান চেলেঞ্জৰ মাজত তেওঁলোকে এটা সঠিক এটা সিদ্ধান্ত বা সঠিক এটা ৰায় দিব পাৰিলে। গতিকে এই ক্ষেত্ৰত আমি আশা কৰোঁ যে লাফিকুল ইছলামৰ ঘটনাটোতো এটা সঠিক মানে হেৰি পাম। কিন্তু যেতিয়ালৈকে লাফিকুল ইছলামৰ হত্যাকাৰী শাস্তি নাপাব, কাৰায়ত্ব নহ'ব, দোষীক আমি মানে শাস্তি দিব, তেতিয়ালৈকে কিন্তু আমি শান্ত হৈ থাকি লাভ নাই। গতিকে আমি ৱেলকাম জনাইছোঁ আৰু তদন্ত ক্ষেত্ৰত সঠিকভাৱে আগবাঢ়ক, আৰু যাতে কি কয় দোষীয়ে উচিত শাস্তি পায়। আৰু সেইবিলাকে নহয়, আমি লাফিকুল ইছলামৰ ঘটনাৰ লগত বিগত সময়বিলাকত বহু এনেকুৱা ৰাজনৈতিক নেতাক হত্যা কৰা হৈছে বা আমাৰ ছাত্ৰ সংগঠনৰ নেতাবিলাক হত্যা কৰা হৈছে, আমাৰ মনোজ দাসৰ পৰা আৰম্ভ কৰি আমাৰ ADBC লিডাৰৰ পৰা সকলোকে কৰা হৈছে, বা ৰায়তবিলাকতো যিবিলাক কথা আছে। আমি ভাবোঁ লাফিকুল ইছলামৰ এইটোই মানে আমাৰ কাৰণে এটা টাৰ্ণিং পইণ্ট হওক,
এইটো মাল্যসূতি হওক, তাৰপিছত যাতে বাকীখিনিকো আমি এটা লাহে লাহে পৰ্যায়ক্ৰমে এইবিলাক আনিব পাৰোঁ, এইটো আমি আশা কৰিম। কিছু সময় পূৰ্বে আপুনি উল্লেখ কৰিলে যে বি টি ডি অঞ্চলত শেহতীয়াকৈ গুপ্ত হত্যাৰ আৰম্ভ হৈছে নেকি, সন্দেহ প্ৰকাশ কৰিছে, এই ক্ষেত্ৰত হাগ্ৰামৰ মহিলাৰী ডাঙৰীয়া ব্যৰ্থ হৈছে নে তেওঁৰ ছত্ৰচাৰিতে আচলতে এনেধৰণৰ হৈছে বুলি আপোনালোকে সন্দেহ প্ৰকাশ কৰিছে? মই এই ক্ষেত্ৰত আমি ডাইৰেক্টলি আমি কাকো তেনেকুৱা ধৰণৰ দোষাৰোপ কৰিব নোখোজোঁ, কিন্তু এইটো ঠিক যে বিগত সময়বিলাক যিবিলাক ঘটনা হৈছিল তাত যিবিলাক মানুহ ধৰা পৰিছিল, যিবিলাকক মানে ইতিমধ্যে তথ্য পাতি প্ৰমাণ হৈছিল, তাত কিন্তু তেওঁলোকৰ মানে কি কয় বন্ধু বান্ধৱ বা তেওঁলোকৰ পাৰ্টিৰ মানুহ যথেষ্ট, এইটো নাৰায়ণগুৰি ঘটনাৰ পৰা আৰম্ভ কৰি একেলগে মানে 2012 চনৰ ঘটনালৈকে বা শেহতীয়াভাৱে যিবিলাক আমাৰ কি কয় মনোজ দাসক মৰালৈকে, এই গোটেইবিলাক কিন্তু তেওঁলোকৰে মানুহ আছিল। গতিকে এই ক্ষেত্ৰত ইনডাইৰেক্টলি গোটেই কথাখিনি তেওঁলোকৰ ওপৰতে আহিছে। সেইকাৰণে আমি সঠিক সুস্থিৰ এটা ভাল তদন্ত হ'লে দোষীবিলাক যদি ধৰা পৰে সেইটোৰ জৰিয়তে কিন্তু তেওঁলোকে নিজকে মানে নিৰ্দোষী বুলি প্ৰমাণ কৰিব পাৰিব, তাতকৈ বিকল্প নাই। গতিকে এই দায়িত্বটো, এই প্ৰমাণ কৰাৰ দায়িত্বটো কিন্তু তেওঁলোকৰ, আৰু অলৰেডি তাত প্ৰশাসন যিবিলাক আছে, যিটো ছিষ্টেম চলি থাকে তাত, সেইধৰণে আমাৰ সকলো মানুহেই কয় যে ইয়াত নিশ্চয় চৰকাৰৰ এইটো প্ৰশাসনবিলাক তেওঁলোকৰ লগত ইনভল্ভ হয়, গোটেই কথাখিনি তেওঁলোকে জানি বুজি কামখিনি কৰি থাকে বুলি আমাৰ মানুহবিলাকে কিন্তু কয়। হয়, এই বিষয়খিনি আমি জানিব পাৰিলোঁ আৰু আপোনাৰ পৰা আমি আৰু বহু বিষয় জানিবলৈ চেষ্টা কৰিম, আৰু সেই সন্দৰ্ভত আপোনাৰ মন্তব্য কি ধৰণৰ হ'ব সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম। কিন্তু এইখিনিতে আমি লৈ লৈছোঁ এক খন্তেক বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত পুনৰ উভতি আহিম এই অনুষ্ঠানলৈ আৰু বি টি ডি অঞ্চলৰ বিভিন্ন সমস্যা, বিভিন্ন বিষয়ৰ সন্দৰ্ভত আমি জানিব বিচাৰিম সাংসদ নৱকুমাৰ শৰণীয়াৰ পৰা। ভাষাৰ ৰেহ ৰূপ হল ভিন্ন ভিন্ন, কিন্তু আমাৰ মাত কথা এক, মাত কথা কেশৰী, বিমল কথা কওক কেশৰী। She's a fighter, she's a diva, she's insane. Oh, she's a mover on top of the game. Right! Jai! If you wanna bring it on me, Jai! Jai, kyunki Jai hi jeevan hai. আনন্দিত হোক ঘরত এবার সুয়ালি আহিছে, বয়স্ক পর পরা নতুন রং আনিছে, হয় হবটে তাইর হাহিট হুর সম্মিলিত হয়ে যায়, ডাঙর হওয়ার পাছত প্রগতির সকল দ্বার খুলি যায়, তেনে হলে যে করে কল্পনা জীবন উজ্বলাই তুলে, সোয়ালিয়ে যেতিয়া পড়ে সমগ্র পৃথিবী উজ্বলাই তুলে, সোয়ালিয়ে যেতিয়া পড়ে সমগ্র পৃথিবী উজ্বলাই তুলে, সানিয়ার পরা সাইনা পৃথিবীত নাম রাখি যায়, ঘরর সোয়ালি ভারত মাতার পরিচয় হয়ে পড়ে, রাজনীতি ঘর গৃহস্থ সকলকে আগ বাড়ে, সোয়ালিয়ে যেতিয়া সোয়ালী দেউ কামি দিবলৈ দিয়ক, তাইক কৰিবলৈ দিয়ক, সোয়ালী বসুয়া, সোয়ালী পড়ুয়া, মহিলা তথা শিশু বিকাশ মন্ত্রালয় দ্বারা জনহিতার্থে জারি। এখন এখন সাথে লাভ লেটার কি লাগে আপোনাক? ইমান ধুনিয়া সভাপতি হওয়ার 100 বছরের ভিতরত অসম সাহিত্য সাফা একেবারে সাফাই হয়ে যাব। সে কারণ তো সংঘাত তো আনা কোনো কথা নাই, বুঝি পাইছা, কিন্তু সংঘ তো নেড়িবা। বিৰতিৰ পিছত পুনৰ আমি উভতি আহিছোঁ এই অনুষ্ঠানলৈ, এই বিশেষ সাক্ষাৎকাৰলৈ আমি উভতি আহিছোঁ। আমি জানিব বিচাৰিম যে বি টি ডি অঞ্চলৰ বিভিন্ন সমস্যা আছে আৰু বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আমি জানিবলগীয়া আছে, ৰাইজে জানিবলগীয়া আছে, এইখিনিতে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। বি টি ডি যি বি টি চি কাউঞ্চিল আছে, এই কাউঞ্চিলৰ বিভিন্ন দুৰ্নীতি সংঘটিত হৈছে বুলি কোৱা হৈছে। এই বিষয়টোত আমি আগতেও ইতিমধ্যে উত্থাপন কৰি আহিছিলোঁ আৰু শেহতীয়াভাৱে বিভিন্ন ঠাইত আমাৰ বহু লোকে আৰ টি আই মাৰিছে বা গোটেই ঘটনাবিলাক আমাক অৱগত কৰিছে আৰু বহুতে হয়তো সাহসৰ অভাৱত বা যিহেতু সদায় মানে এনেকুৱা ধৰণৰ ভাবুকি আহি থাকে। মই শেহতীয়াভাৱে কিছুদিন আগতে আমি আমাৰ লাফিকুল ইছলাম ডাঙৰীয়াৰ এইটো হত্যাকাণ্ড সম্পৰ্ক প্ৰতিবাদথলীত আমি যেতিয়া গৈছিলোঁ তাতে কিছু মানুহে আমাক লগ কৰিছিলে, ইভেন গোসাঁইগাঁও বিভিন্ন ব্লকবিলাকত যিবিলাক আৰ টি আই মাৰিছিলে সেই আৰ টি আই কৰ্মীবিলাকক, ভি চি ডি চিৰ কৰ্মীবিলাকে বা বিভিন্ন ধৰণে আহি এনেকুৱা মানসিক প্ৰেছাৰ দিছে বা ইভেন মানে তেওঁলোকক মৰাৰ ভাবুকি দিছে যাতে এইবিলাক তেওঁলোকে উইথড্ৰ কৰি লয়। আৰু সেয়েহে আমি এটা কথা সিদ্ধান্ত লৈছোঁ যে আমি এণ্টি কৰাপশ্যন ফ্ৰণ্ট এটা বনাই মেলি গোটেই কথাখিনি পদ্ধতিগতভাৱে যুঁজাৰ কাৰণে অলৰেডি আমি প্লেনিং কৰিছোঁ আৰু ইতিমধ্যে বহু আমাৰ তেনেকুৱা কৰ্মীয়ে আৰ টি আইও মাৰিছে যে বিশেষভাৱে বি টি ডিত যিসকল শাসন কৰি আছে কাউঞ্চিলত হওক বা বিভিন্ন পৰ্যায়ত আছে তেওঁলোকৰ মানে
ইনকাম আৰু আয় উৎস আৰু তেওঁলোকৰ আচলতে সম্পত্তি কিমান আছে এইটো সম্পৰ্কে, কাৰণ আমি য'তেই যাওঁ তাতে কয় যে এইটো আমাৰ মহিলা ডাঙৰীয়াৰ মানে ঘৰ, এইটো কয় আমাৰ খাম্বা ডাঙৰীয়াৰ ঘৰ, এইটো কয় আমাৰ দেহাচাদৰ ঘৰ। আৰু দেখিলে আমি আচৰিত হওঁ যে যিসকল কেতিয়াবা খেতিয়কৰ বা সাধাৰণ মানে পৰিয়ালৰ ল'ৰা আছিল তেওঁলোকৰ কামানি হ'লে আজি দহ বছৰ খুব বেছি আপুনি 10 কোটি বা কিবা হ'ব পাৰে, কিন্তু যেতিয়া 100 কোটি বা এনেকুৱা ধৰণৰ খৰচবিলাক আহিব তেতিয়া নিশ্চিতভাৱে সন্দেহ হোৱাটো স্বাভাৱিক যে এজন সফল ব্যৱসায়ী ব্যৱহাৰ কৰিলেও বছৰ কিজানি 10 কোটি টকা নহয়। গতিকে ৰাজনীতি কৰা মানুহবিলাক যিবিলাক সমাজ সেৱা কামলৈকে তেওঁলোকৰ যদি 10 বছৰৰ ভিতৰতে যদি তেওঁলোকৰ 15-20 কোটি 100 কোটি টকা ইনকাম হয় তেতিয়াহ'লে আচলতে বিটিৰ উন্নয়নৰ পইচাবিলাক ক'লৈকে গৈছে? আৰু বিটিত যে হাজাৰ হাজাৰ যে অস্ত্ৰ আহিছে AK-47 এইবিলাক, এইবিলাক ক'ৰ পৰা কিনিছে? নিশ্চয় মাটি সম্পত্তি ধান বিক্ৰী কৰি কিনা নহয়, এইটো বিটিচিৰ যিবিলাক উন্নয়নৰ পুঁজি সেই পুঁজিৰ পৰাই কিনিছে। সেইকাৰণে বাৰ বাৰ কৈছোঁ যে ব্যক্তি বিষয়ত মই ক'ব নোখোজোঁ, কিন্তু এইটো ঠিক যে যদি আজি গোটেই চিষ্টেমটোত এইটো সুবিধাও নাই, আমি নিজে হ'লেও আমি ৰাইজৰ হৈ ৰাইজৰ লগত লগত লৈ আমি এইবিলাক কিন্তু এটা দিনত ফাদিল কৰিম, এইটো খাটাং। আপুনি আচলতে কাক আঙুলি টুৱাব বিচাৰিছে এই বিষয়টো? তাত যেতিয়া কক্ৰাঝাৰ সোমাব আমাৰ যিসকল লগত যায় তেওঁলোকে কয় এইটো বোলে হাগ্ৰামা ছাৰৰ মানে পেট্ৰল দিব, এইটো কয় বোলে হাগ্ৰামা ছাৰৰ মানে 5-star হোটেল, এইটো কয় অমুকৰ ঘৰ, মানে ঘৰবিলাক দেখিলে বা এইবিলাক দেখিলে কিছুমানে কয় এইটো বাগান। সেইদিনাও আমাৰ ৰহিম খানে কৈছে যে আমাৰ পমলীয়া বাইদেউ মানে তাত হাজাৰ হাজাৰ বিঘা মাটি দখল কৰি চাহ বাগান বনাইছে। যে আচলতে এটা জাতিক লৈ জাতীয় সংগ্ৰাম কৰা মানুহবিলাকে, জাতিৰ মুক্তি বিচৰা মানুহবিলাকে যেতিয়া একদম ফিল্ম ষ্টাৰৰ নিচিনা একদম এটা যদি ইমান মানে আমোদ প্ৰমোদেৰে যদি জীৱন কটাইছে নিশ্চয় তাত সন্দেহ হোৱাটো স্বাভাৱিক। কাৰণ মই ব্যক্তিগতভাৱে মই নীতিত বিশ্বাস কৰা মানুহ, আমি সদায় এটা আইডিঅলজিৰ হেৰিত চলা মানুহ, আমি যিমান পাৰোঁ চিম্পল চলাৰ এটা চেষ্টা কৰোঁ। আৰু সঁচাকৈ ৰাইজৰ মই এইটো কাৰণে এইটো এনেকুৱা নহয় যে আমি এনেকুৱা হ'বলৈ বাধ্য হৈছোঁ, কাৰণ আমি যিহেতু ৰাইজৰ আশা আকাংক্ষা ৰাইজৰ সমস্যাবিলাক প্ৰতিনিধিত্ব কৰি সেইবিলাক সমাধানৰ কাৰণে আমি এটা পদক্ষেপ লৈছোঁ। কাৰণ বিটিডিৰ উন্নয়নৰ কাৰণে যিমানবিলাক পুঁজি আহিছিল সেই পুঁজি যদি সদব্যৱহাৰ হ'লহেঁতেন, এইটো মোৰ বুলি নহয় আমাৰ বড়ো জনসাধাৰণৰ বহুত লোকৰ জনা বুজা লোকৰ আফচোচ, তেওঁলোকৰে আফচোচ কৰে যে আচলতে এই টকাখিনি যদি আচলতে ইয়াত ভালকৈ খটালেহেঁতেন ইয়াত উগ্ৰপন্থী সৃষ্টি নহ'লহেঁতেন, ইয়াত হয়তো ভাতৃঘাটী সংঘৰ্ষবিলাক ৰদ কৰিব পৰা গ'লহেঁতেন, ইয়াত মানে ৰাজনীতি কৰাৰ গোটেই মানে যিবিলাক সাম্প্ৰদায়িক বা গোষ্ঠীবাদী ৰাজনীতি কৰা এইবিলাক মানে খতম হ'লহেঁতেন, এইটো সকলোৱে আশা কৰে। আন এক বিষয় ৰাজনৈতিক বিষয়লৈ আহিছোঁ যে শেহতীয়াকৈ বিশ্বজিৎ দৈমাৰীয়ে, সাংসদ বিশ্বজিৎ দৈমাৰীয়ে অভিযোগ কৰিছিলে যে নবকুমাৰ শৰণীয়াই সংসদত যি পৃথক বড়োলেণ্ডৰ বিষয়টোৰ সন্দৰ্ভত তেওঁ যি নিজৰ স্থিতি সেই সবলভাৱে উত্থাপন কৰিব পৰা নাই, আপোনাৰ প্ৰতি অহা এই অভিযোগৰ সন্দৰ্ভত আপুনি কি ক'ব? আচলতে মই মানুহজন মানে এনেকুৱা নহয়, মই বৰ এক্সপ্ৰেছ হোৱাটো অলপ টান পাওঁ, তথাপিতো আমাৰ যিখিনি দায়িত্ব কৰোঁ আমি নিশ্চয় আমি প্ৰতিখন সভা সমিতি বা পাৰ্লিয়ামেণ্টত আমি 0R হওক বা 3-7 এইবিলাকত আমি এই কথাবিলাক সুধিছিলোঁ। প্ৰথম কথা হ'ল যে আমাৰ অবৰ ৰাইজে যিটো গাঁও কৰ্তনৰ কথাটো বিচাৰিছে যে তেওঁলোকৰ 50%তকৈ যিবিলাক অধিক অৱৰ লোক আছে তেওঁলোকৰ গাঁওবিলাক কটন কৰা কথাটো, সেইটো দাবী আমি পাৰ্লিয়ামেণ্টত 0R হওক 3-7 আমি উঠাইছোঁ। দ্বিতীয়তে যিমান প্ৰেছ কনফাৰেন্স হয় যিমান হয় আমি তাত উঠাইছোঁ। আৰু বড়োলেণ্ড বিটিডিত গোষ্ঠীগত বা জাতিগত সমস্যাখিনি সমাধানৰ কোনো কাৰণতে এইটো ফৰ্মুলা হ'ব নহয় এই কথাটো। ইভেন মই আজি এটা ভিতৰৰ কথা কওঁ, আমাৰ পি এছ সাংমা ডাঙৰীয়া এটা সময়ত খুব বড়োলেণ্ডৰ সমৰ্থক আছিল, তেখেত আজি বেছ মৰি গ'ল, আমি তেখেতক সন্মান জনাই এইটো কথা কওঁ। তেতিয়া মই ব্যক্তিগত তেখেতৰ কথা পাতি বোলো, ছাৰ আপুনি গাৰো হিলছত আপুনি গাৰো লেণ্ড বিচাৰে কিবা লেণ্ড বিচাৰে আপোনালোকৰ পলিটিকেল কথা, কিন্তু অসমৰ মানুহে আপোনাক ভাল পায় ইমান শ্ৰদ্ধাসন্মকে, আপুনি অসম বিভাজনৰ কাৰণে কেলেই লাগিছে? তেতিয়া সুধিছিল হয় নেকি তেনেকুৱা কথা নেকি? এতিয়া মই যেতিয়া কথাখিনি বুজাইছিলোঁ তেতিয়া ক'লে যে নিশ্চয় আৰু ভৱিষ্যতৰ দিনবিলাকো আমি হয়তো এনেকুৱা নকৰিম। ঠিক একেধৰণে তেলেংগানা আমাৰ MP লগ পাইছিলোঁ, তেখেতসকলক মই কৈছিলোঁ যে তেলেংগানাত আজি প্ৰায় 100% মানুহে তেলেংগানা বিচাৰিছিল বা তেওঁলোকৰ জেনুইন দাবী, এইটো তেলেংগানা ঐতিহ্য আছিল, তেওঁলোকৰ হেৰি আছিল, তাত মানে হেৰি আছে, যুক্তি আছে, তেতিয়া তেলেংগানা হ'ব পাৰে, কিন্তু আপোনালোকে বড়োলেণ্ডৰ কাৰণে কেলৈ আন্দোলন কৰিব লাগে? তেতিয়া তেওঁলোকে বুজিছিল, তেওঁলোকে কৈছে হয় নেকি কথাটো, আমিতো বুজা নাছিলোঁ। আৰু এতিয়া বড়োলেণ্ডৰ নামত বড়ো অবড়ো যিমান মানুহ ক্ষয়ক্ষতি হ'ল, মানে বড়োসকলৰ বহুত মানে ভাল ভাল মানুহ, শিল্পী, সাহিত্যিক, ষ্টুডেণ্ট ইউনিয়ন নেতা বা বিভিন্ন মানে বেলেগ বিৰোধী দল কৰা নেতাবিলাক এনেকুৱা ধৰণে হত্যা কৰে যে পিটিচি আমি নিজেই সাক্ষী। পিটিচিৰ সময়ত আমি আলফা হৈও বড়ো গাঁওবিলাকত আমি মানে আচলতে নিৰাপত্তা দিছিলোঁ, কাৰণ তেতিয়া আফচোৰ মানে যিবিলাক ভলেণ্টিয়াৰ্ছ আছে তেওঁলোকে ৰাতিতে গৈ এখন গাঁও ঘেৰাই কৰিলে 10-20 মানুহ পিছদিনা মানে তেওঁলোকে গোটেইখিনি আফচু ছাপৰ্টাৰ হৈ যায়, এনেকুৱা ধৰণৰ পৰিস্থিতি আমি পাই আহিছোঁ। সেইটো কাৰণতে মই এইটো বিচাৰোঁ যে বড়োলেণ্ডত বা বিটিডিত বড়ো টেৰিটৰিয়েল কাউন্সিলৰ ভিতৰত সকলো অস্ত্ৰ যন্ত্ৰণি বন্ধ হ'ব লাগে, তাত হত্যা হিংসা বন্ধ হ'বলৈ আজি 20 শতিকাৰ মানে 21 শতিকা মানে হেৰি পিছত 2016-17 চনত যদি আমি সেই মধ্যযুগৰ সেই ধৰণৰ কথা সেই ধৰণৰ ঘটনা ঘটাব যাওঁ, ইয়াত সাম্প্ৰদায়িক ক্ষেত্ৰতে হওক বস্তি উৎখাতৰ ক্ষেত্ৰত এইটো কোনো কাৰণতে সম্ভৱ নহয়, মানি লোৱা নহয়। আজি বড়োসকলৰ যিখিনি প্ৰাপ্তি
মই ভাবো যদি এই আন্দোলন আরো বেশি দিন গৈ থাকে, ইয়াত যদি সংঘাত দীঘলীয়া হয়ে তেতিয়া তেতিয়াহলে কিন্তু তেখেতসকলক সকলোয়ে সকলোৱে হয়তো মানে এটা সময়ত মানে এটা বেয়া চকুৰে চাব, মোলৈ সেই পৰিস্থিতি নাহক। আন এটা প্ৰসংগ আছে যে বড়োলেণ্ডৰ সন্দৰ্ভত আপোনাৰ স্থিতি আমি গম পালোঁ যে বড়োলেণ্ডৰ আপুনি পৃথক বড়োলেণ্ডৰ বিৰোধিতা কৰি আহিছে, কিন্তু সমান্তৰালভাৱে কমতাপুৰৰ দাবী উত্থাপিত হৈ আছে আৰু বহু কোচ এজেঞ্চিৰ লোক এই বিটিএডি অঞ্চলত আছে, এই ক্ষেত্ৰত আপোনাৰ স্থিতি কি হ'ব? আচলতে কমতাপুৰৰ সেইটো এটা চেণ্টিমেণ্ট, কাৰণ আমি যদি ঐতিহাসিকভাৱে চাবলৈ যাওঁ, অভিযুক্ত গোৱালপাৰা হওক বা কোচবিহাৰ বিজনী পৰা আদি কৰি একেবাৰে দৰঙলৈকে শেষ মুহূৰ্তলৈকে, অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ বা ইংৰাজৰ শাসনৰ আগলৈকে তাত এই কোচ ৰজাবিলাক আছিল, কোচ ৰাজ্য আছিল। আৰু আজি যিসকলৰ এটা সময়ত ৰজা আছিল, ৰাজ্য আছিল, তেওঁলোকে তাৰ প্ৰজা আছিল, সৌৰ্য বীৰ্য গোটেইখিনি আছিল, কিন্তু আজি তেওঁলোক ৰাজনৈতিকভাৱে, অৰ্থনৈতিকভাৱে, সামাজিক সংস্কৃতিভাৱে এনেকুৱা ধৰণে অৱহেলিত হৈ গ'ল, তেওঁলোকৰ কোনো নামগন নোহোৱা হৈ গ'ল। গতিকে এই ক্ষেত্ৰত কমতাপুৰ পাব নাপাব বেলেগ কথা, কিন্তু তেওঁলোকৰ চেণ্টিমেণ্ট, কাৰণ তেওঁলোকৰ সেইটো ন্যায্যতা আছে। গতিকে এনেকুৱা ধৰণৰ কথাটো লৈ হয় যদি আজি সঁচাকৈ তাত সেই জাতি জনগোষ্ঠীৰ সমস্যাখিনি সমাধান হয়, তেতিয়াহ'লে নিশ্চয় তেওঁলোকে কমতাপুৰ নিবিচাৰিব, সেইটো এটা বিকল্প হ'ব পাৰে। গতিকে সেইকাৰণে আমাৰ চৰকাৰ পক্ষৰ বা কেনেকুৱা ধৰণে এই বিষয়টো সমাধান হ'ব তেওঁলোকৰ, কাৰণ তেওঁলোকে জনজাতিকৰণ বিচাৰিছে, কাৰণ আজি এনেকুৱা হৈছে বিদেশী ট্ৰাইবেল নহ'লে জনজাতি মানে ভূমিৰ মানে তেওঁলোকৰ অধিকাৰটো নাথাকে বা তেওঁলোকে কিবা এটা কৰাৰ সুবিধাখিনি নাথাকে। গতিকে নিজৰ মাটি, নিজৰ ৰাজ্য, নিজৰ ৰজা থকাৰ পিছতো, নিজে তাৰ প্ৰজা হোৱাৰ পিছত তেওঁলোকে যেতিয়া এই ধৰণৰ এটা অৱস্থাত হ'ল, ইভেন মানে আৰু এনেকুৱা কথা যে এই হিষ্ট্ৰীবিলাক আচলতে কি কৰা হৈছে, ইয়াক মানে অলপ বেলেগ ধৰণে কৰাৰ এটা আমি বিজনীত গম পাই ঠেং ফাকৰি বুলি যিটো এটা কাহিনী আমাৰ মামণি বাইদেউ ৰচনা কৰিছিল, তাত গৈ আমি যেতিয়া গম পাইছিলোঁ ঠেং ফাকৰি নামৰ কোনো কাহিনী নাছিল তাতে, সেইটো সম্পূৰ্ণ বনোৱা হৈছে, এইটো এটা হিষ্ট্ৰিকেল। এই ঠিক তেনেকৈ এজন কিয় বৰ্মন বুলি এজন মানে লোকক মেচ ৰজা বুলি, মেচ ৰজা সেই বুলি আজি কালিও মই ফেচবুকত আমি দেখিছোঁ যে লজ্জাকৰ কথা, তেওঁ কোনো কোনো বাচ্চা ছোৱালী এজনী বিয়া কৰাইছে, বহুত ছোৱালীৰ লগত সম্পৰ্ক আছে, এনেকুৱা ধৰণৰ কথা তেওঁক মানে, তেওঁ আচলতে যিখিনি কথা মই যিখিনি গম পাইছোঁ সকলোৱে কৈ, তেওঁ ৰাজবংশী মানুহ আছিলে, তেওঁৰ পৰা নি বৰ বনাইছে আৰু তেওঁৰ কেৰেক্টাৰৰ পৰা আদি কৰি গোটেইখিনি সেইদিনা কিবা ভাবুকি দিছে গৈছে, সংবিজিতৰ কোনোবা হয়নে নহয় নাজানো, তেওঁলোকে আমাৰ নামো লৈছে ইয়াৰ কিবা হিমন্ত বিশ্ব শৰ্মা বা আমাৰ কিবা সজনে থাকিব বুলি। গতিকে এনেকুৱা ধৰণৰ তাত মানে মানে যিটো নাবন ৰাজৰ ঘটনা ইতিহাসক বিকৃত কৰা হৈছে, যাৰ অধিকাৰ আছিল তাক অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে, এই ধৰণৰ কথা আচলতে কোনো কাৰণ নচলে। আৰু মই এইটো কথা কওঁ যে আমি এতিয়া মধ্যযুগত থকা নাই, আমি 2017 চন আমি মানে ইয়াত মানে বসবাস কৰিছোঁ, গতিকে মধ্যযুগৰ নিচিনা ঘটনা ইয়াত ঘটিব, এইটো কোনো কাৰণতে মানে মানি লোৱা কথা নহয়। আৰু এই ধৰণৰ ঘটনাৰ বিৰুদ্ধে, এই ধৰণৰ প্ৰক্ৰিয়াত জড়িতসকলৰ বিৰুদ্ধে যিখন যুঁজ, এইখন ন্যায়ৰ যুঁজ, এইখন ধৰ্ম যুঁজ, এইখন সত্যৰ মানে প্ৰতিষ্ঠা যুঁজ, গতিকে এই যুঁজখনত আমি সদায় আগত থাকিম আৰু যুঁজখন আমি কৰি যাম যিকোনো মূল্য বিনিময়ত। তাৰ কাৰণে আমি জীৱন দিব লাগিলে আমি তাৰ কাৰণে সাজু আছোঁ, কোনো কাৰণতে হ'ব নোৱাৰে, অসম ডিভাইডেড কোনো কাৰণতে হ'ব নোৱাৰে। আজি যিসকলে নৱকুমাৰ হৰণৰ দুই কিবা কিবি কথাত সমালোচনা কিবা কৰিলেও মোৰ তাত আপত্তি একো নাই, কাৰণ আমি ৰাইজৰ প্ৰতিনিধি হিচাপে গোটেই কথাখিনিত আমি অলপ হেৰি কৰিব কণ্ডিশ্যন নাথাকে তেনেকুৱা ক্ষেত্ৰত। কিন্তু এটা কথাত তেওঁলোকে নিশ্চয় আমাৰ লগত দ্বিমত নহ'ব যে অসম বিভাজন আজিৰ দিনত প্ৰকৃত অসমীয়া বা অসমক ভাল পোৱা অসমৰ অধিবাসী কোনোৱে নিবিচাৰে। গতিকে তেনেকুৱা ক্ষেত্ৰত বড়োলেণ্ডত কোনোবা 20% মানুহে বিচাৰিলেও এইটো মই সেইকাৰণে কৈছোঁ যে বেলেগৰ মই নোহোৱাৰ পিছৰ কথাটো মই ক'ব পৰা অসুবিধা আছে, যিহেতু আমি আজি সাংবিধানিক পষ্টত আছোঁ, মই থকালৈকে কোনো কাৰণে বড়োলেণ্ড নহয় এইটো হ'ব নোৱাৰে, যুক্তিগত ফালৰ পৰাই হ'ব নোৱাৰে। আৰু যুক্তিগত ফালৰ পৰা যদি হ'ব নোৱাৰে, আইনগত ফালৰ পৰা হ'ব নোৱাৰে, কোনোবাই AK-47 বা পিষ্টলে গুলিয়াই মাৰি বা এনেকুৱা ধৰণে কিবা জৰ্জবস্তি কৰিব, এইটো কিন্তু আমি নাই, এইটো কিটো কাৰণে আমি হ'বলৈ দিব নোৱাৰোঁ। এই ধৰণৰ শক্তিক প্ৰতিৰোধ কৰা শক্তি সামৰ্থ হিয়া শুনা আগতেও আছিল, আজিও আছে আৰু ভৱিষ্যতে থাকিব। আপোনাৰ সকিয়নি নেকি নে ভাবো কি? এইটো চাওক, মই ভাবোঁ এইটো মোৰ এটা বিনম্ৰ অনুৰোধ আহ্বান, আৰু যদি কোনোবাই এইটো চেলেঞ্জ কৰে এইটো তেওঁলোকৰ কাৰণে এইটো ভাবো কি। অইন এটা প্ৰসংগ আমি যাব বিচাৰিছোঁ আমাৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ ওচৰলৈ, সেই বিষয়টো হৈছে যে নগাঁও কাণ্ডত দেখিবলৈ পোৱা গ'ল যে কেইবাজনো প্ৰাক্তন আলফা সদস্যক অনা অসমীয়া ব্যৱসায়ী আক্ৰমণ কৰিলে আৰু সৰ্বত্ৰে এতিয়া তাৰ প্ৰতিক্ৰিয়া অব্যাহত আছে বৰ্তমান সময়লৈকে। এই ক্ষেত্ৰত আমি নৱকুমাৰ শৰণীয়া ডাঙৰীয়াৰ মন্তব্য জানিব বিচাৰিম, এই ক্ষেত্ৰত আপোনাৰ মন্তব্য কি, কাৰণ আপুনিও এটা সময়ত আলফাৰ এজন নেতা আছিলে ৰাজনীতিত যোগদান কৰাৰ পূৰ্বলৈকে। চাওক, আমি যৌৱনৰ একদম আৰম্ভণিৰ পৰা, আমি অলপ জনা বুজা হোৱাৰে পৰা যি 25 বছৰ আমাৰ জীৱনৰ চবতকৈ মূল্যৱান সময়খিনি আমি অসমৰ মাটি, অসমৰ মানুহৰ ভালৰ কাৰণে আমি আলফাত গৈ আমি চেক্ৰিফাইচ কৰিছোঁ, তাত কাৰো নিশ্চয় দ্বিমত নাই।
আজি কোনোবা আলফাৰ ক্ষেত্ৰত আঙুলি টোৱালেও এটলিষ্ট নৱকুমাৰ শৰণীয়া বা হীৰাকুমাৰ শৰণীয়াৰ ক্ষেত্ৰত কোনো আঙুলি টোৱা মানে কোনো সন্দেহ নাই। গতিকে সেই যিটো আমাৰ চিন্তা, সেই যিটো মানসিকতা, সেই যিটো ডেডিকেশ্যন, ডিভশ্যন, সেই বস্তুটো আজিও আমাৰ আছে। গতিকে অকল আলফা বুলি নহয়, অসমৰ কোনোবা সুঠাম সবল যুৱক, কোনোবা ষড়যন্ত্ৰকাৰীৰ মানে হাতত ধাৰাশায়ী হওক, সেইটো আমি কোনোদিনে আশা নকৰোঁ। ইয়াক গৰিহণা নহয়, ইয়াত এই নগাৰ কথাটোলৈ মই আগতেও কৈছোঁ যে অসমৰ মানুহৰ স্বাভিমানত আঘাত লাগিছে, এইটো স্বাভাৱিক। কিন্তু তাৰমানে এইটো নহয় যে কোনোবা বঙালী ব্যৱসায়ীয়ে তেওঁলোকক কিবা কৰিছে, কোনোবা যদি মাৰুৱী ব্যৱসায়ীও কৰে, সেইকাৰণে তেওঁলোকৰ জাতি, তেওঁলোকৰ জনগোষ্ঠী আমি দোষ দি লাভ নাই। কাৰণ অসমৰ জাতি গঠন প্ৰক্ৰিয়া এনেকুৱা অৱস্থাত আছে, যদি অসমৰ জাতীয় জীৱনৰ লগত জড়িত দল সংগঠনবিলাক অলপো ভুল কৰে, এইটো বিপথে পৰিচালনাৰ সম্ভাৱনা আছে। আৰু বহিৰা শক্তিবিলাকে বা অসমক ভাল নোপোৱা এনেকুৱা শক্তিবিলাকে বা বিভিন্ন ৰাজনৈতিক দলবিলাকে এইবিলাক লৈ কিন্তু আমাৰ মাজত বিভাজন সৃষ্টি কৰি ৰাজনীতি কৰাৰ সম্ভাৱনা থাকি গৈছে। মই সেইকাৰণে এটা কথাই কৈছোঁ যে যিকোনো ঘটনা নহওক কিয়, আমি আৱেগিক হোৱাৰ সলনি ইয়াক বস্তুনিষ্ঠভাৱে সমালোচনা কৰি ভৱিষ্যতৰ দিনবিলাকত অসমৰ বিভিন্ন সমস্যাবিলাক, সেই বিদেশী নাগৰিকৰ সমস্যাই হওক, সেই ৰাজনৈতিক, অৰ্থনৈতিক, আৰ্থসামাজিক সমস্যাই নহওক, বানপানীৰ সমস্যা হওক, গোটেই কথাবিলাক এটা বাস্তৱ মানে কি কয় এটা মানে কি কয় দাণ্ডিক এটা আলোচনা হওক, সমালোচনা হওক, তাৰ মাজেদি এটা কৰ্মসূচী নিৰ্ধাৰণ হওক, যিটো কৰ্মসূচীত আমি জাতীয় দ্ৰব্য ভাৱাপন্ন আলফাকে আদি কৰি আলোচনাপন্থী, নন আলোচনাপন্থী বা যিবিলাক আত্মসমৰ্পণকাৰী ইভেন আমাৰ জাতীয় সংগঠনবিলাক আছে, লগতে বিভিন্ন গোষ্ঠীগত সংগঠনবিলাক আছে, কমিউনিটিবিলাকৰ সকলোৱে মিলি এটা এজেণ্ডা বনাব লাগে, বনাই সেইমতে আগবাঢ়িব লাগে। তাত যদি সঁচাকৈ ৰাজনীতিৰ প্ৰয়োজন আছে, তাত যদি মানে এছেম্বলিৰ বা পাৰ্লিয়ামেণ্টৰ প্ৰয়োজন আছে, কাউন্সিলবিলাকৰ প্ৰয়োজনে, সেইবিলাকো জড়িত হ'ব লাগে। মই সেই কথাখিনিয়ে কৈছোঁ, আজিও কওঁ যে ভৱিষ্যতত অসমৰ স্বাৰ্থৰ কাৰণে আমি এমপি নহয়, আমি যিকোনো চেক্ৰিফাইচ কৰাৰ কাৰণে আমি ৰাজি আছোঁ। ধন্যবাদ। এয়া আছিলে কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱকুমাৰ শৰণীয়া, আৰু তেওঁ কেইবাটাও বিস্ফোৰক মন্তব্য প্ৰকাশ কৰিছে। আগন্তুক সময়ত যি BTAD-ৰ যি ৰাজনীতি, সেই ৰাজনীতিত এই মন্তব্যসমূহে কেনেধৰণে প্ৰভাৱ পেলাব সেয়া মন কৰিবলগীয়া হ'ব। ভাষাৰ ৰেহৰূপ হ'ল ভিন্ন ভিন্ন, কিন্তু আমাৰ মাত কথা এক। মাত কথা কেশৰী, ৰিমল কথা কওক কেশৰী। ভাই চোৱা, এতিয়া ছোৱালী ড্ৰাইভ কৰিলেতো এ হ'ব ন? মোৰ মনত এটা বস্তু নেখেলাই যে সিহঁতক এডভেঞ্চাৰ কিয় কৰিবলৈ লাগে। আৰু কি ভাই, যিটো তোমাৰ কাম সেইটো কৰা, পঢ়া শুনা আৰু বিয়া বাৰু কৰা, আৰু ড্ৰাইভিঙৰ কাম মতা মানুহ তাত এৰি দিয়া। গুড আফটাৰনুন লেডিজ এণ্ড জেণ্টলমেন, মই আপোনালোকৰ বিমানৰ কেপ্টেইন আকৃতিয়ে ফ্লাইট ডেক্সৰ পৰা কৈ আছো। আমি খন্তেক সময় পাছতে দিল্লী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট উপস্থিত হ'ম। অনুগ্ৰহ কৰি ছিট বেল্ট নোখোলা কৰি ৰাখক। ধন্যবাদ। শুন, মোৰ ছোৱালী হয় আকৃতি। ছোৱালীক ডেউকা মেলিবলৈ দিয়ক, তাইক উৰিবলৈ দিয়ক। ছোৱালীক বচোৱা, ছোৱালীক পঢ়োৱা, মহিলা তথা শিশু বিকাশ মন্ত্ৰালয়ৰ দ্বাৰা জনহিতাৰ্থে জাৰি। জীয়াই থকাই জানো জীৱন, জীৱনক মধুৰ কৰিবলৈ যি সমলৰ প্ৰয়োজন, সেই সমলৰ এক নতুন আয়োজন, বৈচিত্ৰময় চিন্তাশৈলীৰে এক নতুন অনুষ্ঠান, অনুপম জীৱন। শীঘ্ৰে আসাম টকছন। অসমৰ উজনিৰ পৰা নামনিলৈকে এতিয়া এক্সকিউজ মি, অসমবাসীয়ে মুখত সানিব এক্সকিউজ মি হাঁহি। সুধিম সহজ প্ৰশ্ন, দিম উপহাৰ, আপোনাৰ অন্ত পৰিব অপেক্ষাৰ, কিয়নো এক্সকিউজ মি এতিয়া আপোনাৰ বাবে যাত্ৰা পথ। এক্সকিউজ মিৰ নতুন সময় এতিয়াৰে পৰা প্ৰতি দেওবাৰে নিশা 8 বজাত আৰু পুনৰ সম্প্ৰচাৰ প্ৰতি সোমবাৰে বিয়লি 4 বজাত। চাবলৈ নাপাহৰিব। হাই, মই হু আপকি ফ্ৰেণ্ড পায়ল ৰোহাতগি। দোস্তো, আজ মই আপকে সাথ বহুত হি পৰ্সনল অৰ সিক্ৰেট বাতে শ্বেয়াৰ কৰনে ৱালি হু।
ऐसी बातें जिन्हें आप अपने खास दोस्तों के साथ भी शेयर नहीं करते। दोस्तों, आज के समय ऐसे असंख्य स्त्री और पुरुष हैं जो अपने जीवन साथी से संतुष्ट नहीं हैं और एक असंतुष्ट वैवाहिक जीवन जी रहे हैं। लेकिन शारीरिक कमजोरी और असंतुष्ट वैवाहिक जीवन जीने वाले स्त्री और पुरुषों को अब निराश और परेशान होने की जरूरत नहीं है। अब सभी पुरुष और स्त्रियां वैवाहिक जीवन का भरपूर आनंद ले सकते हैं, क्योंकि मैं आपके लिए लेकर आई हूँ आयुर्वेद की शक्ति दिमाग शक्ति प्राश, जो आपकी काम शक्ति में जबरदस्त वृद्धि करता है और आपको भरपूर काम सुख और वैवाहिक जीवन का संपूर्ण आनंद प्रदान करता है। डीमार्क शक्ति प्राश पूर्णतया आयुर्वेदिक है और वैवाहिक जीवन का संपूर्ण आनंद देता है। क्या बात है यार, बहुत परेशान लग रहे हो तुम। कुछ नहीं यार। देख, तू डर मत, तेरी जो भी प्रॉब्लम है ना मुझे खुलकर बता दे। कैसे कहूं यार। डोंट वरी माय डियर, ट्रस्ट मी। पता नहीं यार क्या हो गया है, मैं कुछ भी नहीं कर पाता हूं। बस इतनी सी बात। देख, मेरी भी ना यही प्रॉब्लम थी, और तू मेरी तरह तू भी डी मार्क शक्ति प्राश मंगवा कर प्रयोग कर, फिर देख लेना तू सारी प्रॉब्लम तेरे पहले ही दिन खत्म हो जाएंगी। सच? हाँ। शारीरिक कमजोरी मन में हीन भावना पैदा करती है। आपके पास कितनी भी धन दौलत है, बंगला गाड़ी है, नौकर चाकर है, लेकिन अगर आपकी पत्नी आपसे संतुष्ट नहीं है तो आपका वैवाहिक जीवन बर्बाद हो जाएगा। आपकी रात अगर खराब होगी तो आपका दिन कैसे अच्छा जाएगा। बचपन की गलतियों के कारण मेरे शरीर में काफी दुर्बलता आ गई थी। मुझे लगता था मेरी बीवी का संबंध किसी और के साथ है। मुझे मालूम था वो बाजार का बहाना बनाकर चुपके चुपके उससे मिलने जाती थी, लेकिन मैं जानकर भी अनजान बना रहता था, क्योंकि कमी मुझ में ही थी। जब मैंने शक्ति प्राश लेना शुरू किया तो पत्नी को पहली बार में इतनी संतुष्टि मिली जितनी उसे जीवन में पहले कभी नहीं मिली थी। सच, अब मेरी पत्नी सिर्फ मेरी है, क्योंकि अब मेरे पास ताकत है डी मार्क शक्ति प्राश। लोग कहते हैं कि बचपन की गलतियों को सुधारने का कोई तरीका नहीं है, लेकिन मैं कहता हूँ एक है, वो है शक्ति प्राश। यदि आप भी बेटर लाइफ चाहते हैं तो शक्ति प्राश आपके लिए बहुत फायदेमंद है। मैं भी शक्ति प्राश यूज करता हूँ, यकीन मानिए ये बहुत पावरफुल है। बचपन की गलतियों को अपने जीवन का अभिशाप मत बनने दीजिए। आज ही स्क्रीन पर